ফাইনেলি যি দুজনী গাহৰি হিট অহা নাছিলে, এইজনী অহা নাছিলে প্লাছ এইজনী অহা নাছিলে। চ' এই দুইজনীয়ে, এইজনীয়ে কালি ল'লে ক্ৰছ আৰু এইজনীয়ে আজি এয়া ক্ৰছ লৈছে। 0.5 কাৰণে আপোনালোকৰ সৰু সৰু লাগিছে। মানে কথাটো কি হ'ল, মোৰ যি বাকী আছিলে সেইজনীয়েতো অলৰেডি লৈছিলে, এইজনীয়ে আগত লৈছিলে, যিজনী দেখাইছিলোঁ আপোনাক ভিডিঅ'ত দেখাইছিলোঁ যে সেইজনীয়ে অলৰেডি লৈ আছিলে, মানে সেইজনীয়ে ক্ৰছ লৈ আছিলে আৰু এইজনীয়েতো আগতে ক্ৰছ লৈছিলে। এইজনী অলৰেডি 2.5 মাহ হৈয়ে গ'ল। কিন্তু কি হৈছে, এই দুজনী ক্ৰছ অহা নাছিলে। একচুৱেলি কি হ'ল কথাটো এনেকুৱা হ'ল, এইজনীও কালি আহিলে হিট, এইজনীয়ে আজি হিট আহিলে ক্ৰছ দিলোঁ। দিনটোত আজি ৰাতিপুৱা দিলোঁ, ৰাতিপুৱা এতিয়া 7টা বাজিছে দিলোঁ, আকৌ এবাৰ গধূলিকৈ দিলোঁ। কেনেকৈ আহিলে এতিয়া হিটটো, মেইন কথা সেইটো। হিটটো আহিলে মানে কি হ'ল, মই ডক্টৰৰ পৰামৰ্শ ল'লোঁ। পৰামৰ্শটোত ডক্টৰে কি ক'লে, পেলু দৰৱটো, যিটো সৰু দৰৱ যে পেলু দৰৱ, সেইটো ভালকৈ দিব দিলে। ড'জটো মানে যিটো 30 কেজিৰ কাৰণে এটা থাকে ন, তো এইকেইজনীৰ কাৰণে 3টা পেলু দৰৱ দিলোঁ। পেলু দৰৱ দি তাৰপিছত এসপ্তাহ মই লিভাৰ খোৱালোঁ আৰু মিনাৰেল মিক্সাৰ এটা খোৱালোঁ। তো লিভাৰ আৰু মিনাৰেল মিক্সাৰ খোৱাৰ পিছত অলৰেডি আহিয়ে গ'ল মানে হিটটো। তাৰপিছলৈ একো মানে মই ভাবিছিলোঁ, তেওঁলোকে কৈছিলে যে এটা হিট অহাৰ কাৰণে কিবা এটা দিব লাগিব, কিন্তু সেইটো দিব লগা নাহোঁতেই কিন্তু অলৰেডি হিটটো আহিয়ে গ'ল। কথাটো এনেকুৱা হ'ল, মানে ব্ৰিডিঙৰ কাৰণে, যিহেতু এইটো ইউনিট মই ব্ৰিডিঙৰ কাৰণে কৰি আছোঁ, তাতে পোৱালিখিনিৰ কাৰণে কৰি আছোঁ, প্লাছ মাংসৰ কাৰণেও তাতে কৰি আছোঁ। কিন্তু কি হ'ল, যদিহে মেইন পাৰ্পজটো, যি মোৰ মাইকী কেইজনী আছে, এতিয়া ধৰি লওক মোৰ মাইকী আছে 7জনী, তো 7জনী যদি মোৰ ব্ৰিডিং পাৰ্পজটোৰ কাৰণে যদি কৰিছোঁ, সেই ব্ৰিডিং পাৰ্পজটো যদি ফুলফিল নহয়, তেতিয়াহ'লে মানে কি হ'ল, ছাকচেছফুল নহয়গৈ মানে। যিহেতু এতিয়া আগতে হ'ব লাগিছিলে, ইয়াৰ পৰা আগতে হিট আহিব লাগিছিলে পোৱালি দিয়াত, কিন্তু তাৰ পিছৰজনীয়ে অলৰেডি ক্ৰছ লৈয়ে ল'লে, কিন্তু এইজনীয়ে কিন্তু লোৱা হোৱা নাছিলে দুইজনীয়ে। চ' এতিয়া দিব পাৰিলোঁ, দিয়ালোঁ। আৰু এনেকুৱা মানে কি হয়, কেতিয়াবা হৈ যায়। মই কিন্তু কণ্টিনিউৱাছলি পোৱালি দিয়াৰ পিছৰ 45 ডেইজৰ পিছৰ পৰা ডেইলি দিয়াই আছে। তো আজি গৈ ফাইনেলি ল'লেগৈ। আজি আহোঁতে মই দেখোঁতে গম পাইছোঁ, য'ৰ পৰা ফুলি আহিছে তো ল'ব আৰু সেইটো। একচুৱেলি পেলুৰ কাৰণেও বহুতবাৰ কেতিয়াবা এনেকুৱা হয়, পেলুৰ কাৰণে হ'ব পাৰে, বা তাৰপিছত লিভাৰ বা মিনাৰেল মিক্সাৰ খোৱালোঁ। তো মিনাৰেল মিক্সাৰ মই 1 কেজি আনিলোঁ, বেছি ইহঁতৰ কাৰণে, মানে এই দুজনীৰ কাৰণে অকল 1 কেজি মিনাৰেল মিক্সাৰ মানে পুৰা খুৱাই দিছোঁ মানে এই লাষ্ট 10 দিনত। মানে সেই ভিডিঅ'টো দিয়া, একচুৱেলি ভিডিঅ'টো শ্বুট কৰা আগতে আছিলে, দিয়া দেৰি হ'ল, কিন্তু সেই 10 দিনত মানে এটা মিনাৰেল মিক্সাৰ পুৰা ইহঁতৰ কাৰণে অকল কমপ্লিট এটা মিনাৰেল মিক্সাৰ প্ৰথম দি দিলোঁ মানে। সেই মিনাৰেল মিক্সাৰটো প্লাছ, চ' ইহঁতৰ কাৰণে মিনাৰেল মিক্সাৰ মই এইটো আনিছিলোঁ বেলেগকৈ। একচুৱেলি সেইটো দেখিছেনে, মিনফা গ'ল্ড সেইটো আনিছিলোঁ। তো 1.2 কেজি। চ' 1.2 কেজিটো ডাইৰেক্টলি গোটেইটো মানে ইহঁতকে দিয়া হ'ল, এই দুজনীকে দিয়া হ'ল। এই দুজনীক দি মানে হিটটো আহি গ'ল। আৰু এতিয়া হিটটো আহি যোৱাৰ পিছত, ক্ৰছ লৈ লোৱাৰ পিছত, কাইলৈৰ পৰা বাকী ধৰি লওক কেলছিয়ামেই হওক বা আইৰণেই হওক, সেইখিনি বস্তু দিব লাগিব। লিভাৰটো অলৰেডি খোৱা হৈছিলেই, ভালেই হ'ল। পেলু দৰৱটো ধুনীয়াকৈ মানে খুৱাই ল'ব পাৰিলোঁ। আৰু আমি টাইমে এনেকৈ চূণ মাৰি থাকোঁ মানে, সেইকাৰণে চূণ মাৰি থকাৰ কাৰণে পূৰা বগা বগা হৈছে। আৰু ইয়াতো পটাছ গুলি থোৱা আছে, পটাছো মৰা হয়, প্লাছ চূণ আপোনালোকে দেখা পাইছে চাগে। চূণ মাৰিলে কি হয়, স্কিনৰ যিবিলাক ডিজিজ থাকে, সেই ডিজিজবিলাক বহুতখিনি নাইকিয়া হয়। চূণ মাৰি থ'লে এইফালে চবতে চূণে মাৰি দিয়া হয়। আৰু চবফালে পূৰা প্ৰটেকশ্যন কৰি দিছে, যাতে চৰাই চিৰিকটি একো সোমাব নোৱাৰে। আৰু এইফালে মকৰা জাল হৈ গৈছে। মকৰা জাল মই থাকিব দিছোঁ, কিয় জানে, মহ কম হয়। মকৰা জাল থাকিলে বোলে মহ কম হয়, মহবোৰ লাগি ধৰে, সেইকাৰণে মকৰা জাল মই থাকিব দিছোঁ, এৰুৱা নাই। সেইকাৰণে মানে বহুতে ক'ব পাৰে ন, মকৰা জাল আছে, মকৰা জাল কিয় এৰুৱা নাই। মহৰ কাৰণে মই এৰুৱা নাই, মহটো ইয়াত লাগি ধৰে যাতে। নেচাৰেল প্ৰচেছ, নেচাৰেল আঁঠুৱা। আৰু এতিয়া হৈ গ'ল পানী মৰা টাইম। চফা অলৰেডি গুখিনি উঠাই দিয়া হৈছিলে, এতিয়া পানী মাৰিছে। আৰু আপোনালোকে কেনেকৈ গম পাব হিট আহিছে বুলি, গাহৰিজনী যদি আপুনি গাহৰিৰ লগত লাগি থাকে, গাহৰিৰ লক্ষণটো দেখোঁতে আপুনি গম পাব। যেতিয়া উলিয়াই দিব মানে মতাটোৰ লগত, তেতিয়া আপুনি লক্ষণটো দেখিলে গম পাব। আৰু এটা কথা আপোনালোকক কৈ থওঁ, সকলোতো জানেই, পিছফালটো আপোনালোকে দেখাব। এইফালে মই যদি আঁতৰাই দিওঁ, এইফালে পিছফালটো মানে ফুলি আহিব, তেতিয়া আপোনালোকে গম পাই যাব। একচুৱেলি এইটো কথা যিকেইজনে নতুনকৈ পালন কৰিব বুলি ভাবিছে তেওঁলোককহে কৈছোঁ, বাকীখিনিতো অলৰেডি জানেই, যিখিনি গাহৰিৰ লগত লাগি আছে। চ' সেয়াই মানে এনেকুৱা এটা চিটুৱেশ্যন হয়, যিটো চিটুৱেশ্যনৰ কাৰণে আমি কিছুমান টাইম ৱেষ্ট হয়। মানে এইটো মানে টাইমটো ৱেষ্ট বুলিয়ে কৈছোঁ, কাৰণ যদি আমি ভালকৈ ধৰি লওক, সেইটো টাইমতে যদি হিটটো আহিলে হয়, আজিৰ পৰা মই 2 মাহৰ আগত সিজনীৰ লগতে মই তাহাঁতক ক্ৰছ দিয়াব পাৰিলোঁ হয়, 2 মাহৰ আগত মই পোৱালি পালোঁ। চ' এতিয়া যদি মই ক্ৰছ দিয়াওঁ আৰু ধৰি লওক 114 দিন, ত' কেলকুলেশ্যন কৰিলে বহুত দিন লাগিব। চ' এতিয়া হৈ গ'ল নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, 3 মাহটো গ'লেই। তাৰপিছত মাৰ্চত হ'বগৈ, মানে ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চত হ'বগৈ। চ' যিটো হ'ব লাগিছিলে এপ্ৰিলত, অথবা মাৰ্চত হ'বগৈ, যিটো হ'ব লাগিছিলে মানে জানুৱাৰীত, সিজনীৰ লগত জানুৱাৰীত হ'ব লাগিছিলে। ত' জানুৱাৰীত এজনী আহিলে, ফেব্ৰুৱাৰীত এজনী আহিলে, মাৰ্চত আকৌ 2জনী, তাৰপিছত আৰু 2জনী। এতিয়া অলৰেডি এবাৰ হিট আহি গ'ল ফাৰ্ষ্ট হিটটো, ফাৰ্ষ্ট হিটত দিয়া নাই, ছেকেণ্ড হিটত দিয়াম। ত' এইবাৰ মানে কি হৈছে, তাইৰ লগত বেয়া জমিছে। মতাটোলৈ উলিয়াই দিওঁতে ক্ৰছ ল'বলৈ লৈছে, মই টানি আমি এইকেইটা আঁতৰাইছোঁ। ত' এনেকুৱা চিটুৱেশ্যন হৈছেনে আপোনালোকৰ লগত কমেণ্ট কৰি জনাবচোন। আৰু বহুত সৰু হৈ থাকিলে একচুৱেলি হাইটটোৰ কাৰণে দিবলৈ দিগদাৰ হয়। ত' এইবাৰ এটাই ভাল কথা কি, মোৰ বৰটোও ক'লা পূৰা, এইকেইজনীও পূৰা এই ক্ৰছ পূৰা। চ' এইবাৰ মানে মেক্সিমাম ক'লা পোৱালি আহিব। আৰু এইকেইজনীও এতিয়া হিট ল'বলৈ, ক্ৰছ ল'বলৈ ৰেডি হৈছে। এইজনী অলৰেডি ছেকেণ্ড হিট, ফাৰ্ষ্ট হিট গ'ল, এতিয়া ছেকেণ্ড হিটে চলিব। এইজনীও একে ছেইম,
0.5 কাৰণে আপোনালোকক সৰু লাগে বস্তু চ' আপোনালোকক মই একচুৱেলি 0.5ত দেখাওঁ জুম আউট কৰি পিনি দেখাওঁ চ' জুম আউট কৰিলে অকণ সৰু লাগে কিন্তু সৰু নহয় বাৰু ঠিকে আছে চ' এটা চিম্পল ভিডিঅ' দেখালোঁ আপোনালোকক যে মই আপোনালোকক বহুত কমেণ্ট কৰিছিলে যে এইটো কৰিলে আহিব চ' সেইটো ছাকচেছ হ'লোঁ চ' সেইটো দেখালোঁ আপোনালোকে যদি কোনোবাই জানিব বিচাৰে মই আগৰ ভিডিঅ'টো চাই ল'ব কি হৈছিলে প্লাছ এতিয়া কি কৰিলোঁ কমেণ্ট কৰিব মই মোৰ যোগাযোগৰ নাম্বাৰটো দি দিম আৰু লগতে ইভাগে হ'লেও ভিডিঅ'টো চালেও আপোনালোকে গম পাব কি কৰিলোঁ ধন্যবাদ থেংক ইউ